সংবাদলে স্বাগত আমাৰ ষ্টুডিঅত মপাপৰি আছৰ সাধাৰণ সম্পাদক শংকৰ জ্যোতি বৰুৱাৰ বিৰুদ্ধে দিশপুৰ থানাত গোচৰ হৈছে এগৰাকী যুৱতীয়ে দাখিল কৰিছিল এজাহাৰ ভাৰতীয় ন্যায় সংহিতাৰ 69/95/79/131/351 ধাৰাত শংকৰ জ্যোতিৰ বিৰুদ্ধে ৰুজু হৈছে গোচৰ যুৱতীগৰাকীয়ে মেডিকেল ৰিপৰ্ট বিচাৰি জিএমচিএইচলৈ পত্ৰ প্ৰেৰণ কৰিছে দিশপুৰ আৰক্ষী ট্ৰেডিং প্ৰবঞ্চক বিশাল ফুকনক জেললৈ প্ৰেৰণ কৰা হ'ল ডিব্ৰুগড় আৰক্ষীয়ে পুনৰ জিম্মাত নিবিচাৰিলে বিশালক শনিবাৰে আৰক্ষী জিম্মাৰ ম্যাদ উকলিছিল বিশালক হাঁহি হাঁহি আদালতলৈ আহিল মহাপ্ৰবঞ্চক বিশাল ফুকন বিশালৰ সৈতে সুমিৰ সম্পৰ্ক সন্দৰ্ভতো ডিব্ৰুগড় আৰক্ষীৰ অভিযান সুমিৰ এজন বিশেষ বন্ধু কেইবাবাৰো থানালৈ মাতি সোধা পোছা কৰে আৰক্ষীয়ে শুকুৰবাৰে সন্ধিয়া আৰক্ষীয়ে সোধা পোছাৰ বাবে থানালৈ মাতি আনিছিল সুমিৰ বৰাৰ এগৰাকী বান্ধৱী আৰক্ষী দ্বাৰা বিশালে নকলে সুমিৰ কথা প্ৰিয় সংখ্যা ছয় বুলি আৰক্ষীৰ আগত প্ৰকাশ কৰিলে বিশালে বিশালৰ বাহনৰ পঞ্জীয়নত ছয় সংখ্যাটো প্ৰাধান্য দিয়া হৈছে প্ৰবঞ্চনা কাণ্ড কোনো তথ্য নোপোৱাৰ বাবে আৰক্ষীয়ে তদন্তৰ আওতালৈ অনা নাই বিশালৰ মাতৃক স্মাৰ্ট আৰক্ষীৰ লুকা ভাকু ৰীল অভিনেত্ৰী সুমিৰ মুখ্যমন্ত্ৰীৰ নিৰ্দেশৰ পাছতো ছদিনে বিশাল কাণ্ডত ৰীল অভিনেত্ৰী সুমি বৰা আৰু স্বামী তাৰ্কিক বৰাক গ্ৰেপ্তাৰত ব্যৰ্থ আৰক্ষী আৰক্ষীৰ ছত্ৰ ছায়াতে সুমি আৰু তাৰ্কিকে আত্মগোপন কৰাৰ অভিযোগে কাম হয় ট্ৰেডিং কাণ্ডক লৈ পুনৰ স্পষ্টীকৰণ দীক্ষু শৰ্মাৰ কোনো বেআইনী কাম নকৰে বুলি মন্তব্য দীক্ষুৰ কাৰ পৰা উপহাৰ হিচাপে তেওঁ গাড়ী বা অন্যান্য সা সম্পত্তি তেওঁ লাভ কৰা নাই কাৰো পৰা বুলি তেওঁ স্পষ্ট কৰি দিছে কণ্ঠশিল্পীগৰাকীয়ে ট্ৰেডিং প্ৰবঞ্চনা কাণ্ডত তিতাবৰৰ বৰহোলা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে অবিনাশ বাৰ্থিয়া নামৰ এজন যুৱকক নিজৰ বাসগৃহতে গুডলক টিউটৰ চেণ্টাৰ প্ৰাইভেট লিমিটেড নামেৰে এটা প্ৰতিষ্ঠান চলাই আছিল যুৱকজনে বৰহোলাৰ গৰাজানৰ 16 নং ব্লকত থকা বাসগৃহৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে যুৱকজনক ডিব্ৰুগড়ত অনলাইন ট্ৰেডিঙৰ নামত পুনৰ পোহৰলৈ আহিছে 500 কোটি টকীয়া কেলেংকাৰী বিগ বিগুল নামৰ প্ৰতিষ্ঠানৰ জৰিয়তে নাৰায়ণ পাল নামৰ লোকজনৰ বিৰুদ্ধে ধন আত্মসাতৰ অভিযোগ ৰঞ্জিত কাকতি আৰু জনক পূজাৰী ভাইৰেল ফোন টেপিঙৰ প্ৰকাশ পাইছিল নাৰায়ণৰ নাম স্বপ্নীল দাসৰ সমৰ্থকৰ বিৰুদ্ধে গোচৰ হাতীগাঁও থানাত আশ্ৰাফুল হক নামৰ এজন লোকে দাখিল কৰিছে হাতীগাঁও থানাত গোচৰ ইয়াৰ পূৰ্বে স্বপ্নীল দাসৰ বিৰুদ্ধে দাখিল কৰিছিল গোচৰ গোচৰ ৰুজু হোৱাৰ পাছত আশ্ৰাফুলক ভাবুকি দিছিল স্বপ্নীলৰ গুণ্ডা বাহিনী ট্ৰেডিং কেলেংকাৰীক লৈ মুখ্যমন্ত্ৰী গুৰুত্বপূৰ্ণ মন্তব্য এছ আই টিয়ে তদন্ত কৰিব অনলাইন ট্ৰেডিং কেলেংকাৰীক অধিক ধনৰ কেলেংকাৰী তদন্তত জড়িত থাকিব চি আই ডি সৰু গোচৰৰ তদন্ত জিলা আৰক্ষীয়ে চম্ভালি ল'ব তদন্ত থাকিব আয়কৰ বিভাগ আৰু ই ডি প্ৰয়োজন হ'লে চি বি আইলৈ হস্তান্তৰ হ'ব পাৰে তদন্ত দায়িত্ব আধাৰ লাভ কৰা প্ৰক্ৰিয়াটো অধিক কঠিন হ'ব আধাৰৰ বাবে পুংখানুপুংখভাৱে বিবেচনা কৰা হ'ব এই মন্তব্য মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ আধাৰৰ বাবে লাগিব এন আৰ চিৰ আবেদনৰ নম্বৰ কেইখনমান জিলাত জনসংখ্যাতকৈ আধাৰ অধিক ইছ্যু হৈছে অসম চুক্তিক লৈ মন্তব্য মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ অসম চৰকাৰৰ আওতাত পৰে কেইটামান অনুমোদনাৱলী এই অনুমোদনাৱলী ৰাজ্য চৰকাৰে ৰূপায়ণ কৰিব পাৰে কেবিনেটে 57টা অনুমোদন ৰূপায়ণৰ সিদ্ধান্ত লৈছে ইয়াৰে 52টা ৰাজ্য চৰকাৰে অকলে ৰূপায়ণ কৰিব পাৰে 15 এপ্ৰিলৰ পূৰ্বে এই 52টা অনুমোদন ৰূপায়ণৰ লক্ষ্য লোৱা হৈছে দক্ষিণ কামৰূপৰ নগৰবেৰাত বিধ্বস্ত দলঙৰ ৰেলিং ভাঙি নৈত পৰিল এগৰাকী কণমানি ছাত্ৰ দলঙতে ওলমি ৰল ছাত্ৰজনৰ স্কুল বেগ স্থানীয় ৰাইজ আৰু মাছমৰীয়াসকলে তৎপৰতাৰে উদ্ধাৰ কৰি চিকিৎসালয়ত ভৰ্তি কৰাইছে ছাত্ৰজনক লামডিঙৰ তৃতীয় শ্ৰেণীৰ ছাত্ৰক অপহৰণৰ অপচেষ্টা লামডিঙৰ বি এল বি এছ ডি বি হিন্দী প্ৰাথমিক বিদ্যালয়ৰ সন্মুখতে এই ঘটনা ৰাইজে উত্তম মধ্যম সোধাই অপহৰণকাৰীক গতালে আৰক্ষী অভিযুক্ত অপহৰণকাৰী বাবুপতি নাৰায়ণ ভট্টাচাৰ্য উৎকট গৰমৰ বাবে মাজুলীৰ বিদ্যালয়তে অসুস্থ হৈ পৰিল 9গৰাকীকৈ ছাত্ৰী মাজুলীৰ আউনীআটী উচ্চ মাধ্যমিক বিদ্যালয়ত সংঘটিত হৈছে এই ঘটনাটো 108 এম্বুলেঞ্চযোগে গড়মূৰৰ পীতাম্বৰ দেৱগোস্বামী জিলা চিকিৎসালয়লৈ প্ৰেৰণ কৰা হয় ছাত্ৰীগৰাকী ঘটনাৰ পাছতে বিদ্যালয়ে ছুটী ঘোষণা কৰে কৰ্তৃপক্ষই বাক্সাৰ যুৱতীক যৌন নিৰ্যাতন সেনা জোৱানৰ পাঠশালাৰ এখন হোটেলত বন্ধ কোঠাত আবদ্ধ কৰি যৌন নিৰ্যাতন চলোৱাৰ অভিযোগ প্ৰেমৰ চলনাৰে বিয়াৰ প্ৰলোভন দেখুৱাই যুৱতীক যৌন নিৰ্যাতন সেনা জোৱানজনৰ অভিযুক্ত লম্পট নিজ নমাটি গাঁৱৰ বিটু ডেকা চিপাঝাৰ আৰক্ষী জিম্মাৰ পৰা দুই চোৰৰ পলায়ন থানাত বহুৱাই ৰখাৰ সময়তে পলায়ন কৰে দুই চোৰে পলাতক চোৰ নিৰ্মল ডেকা আৰু নয়ন ডেকা গৰুকুটিৰ চলা দলৰ ৰাইজে ধৰি আৰক্ষীক গতাই দিছিল 4খনকৈ বাইক সহ চোৰ দুটাক বাইক চোৰৰ সৈতে আৰক্ষীৰ মেটেৰিয়েলৰ অভিযোগ ৰাইজৰ লিংগ দলবদ্ধ ধৰ্ষণৰ ঘটনাৰ দুই অভিযুক্তক আদালতত হাজিৰ নগাঁও অসামৰিক চিকিৎসালয়ৰ স্বাস্থ্য পৰীক্ষাৰ পাছতে আদালতত হাজিৰ কৰোৱাই দুই অভিযুক্তক ঘটনাটোক লৈ ঢিং আৰক্ষী থানাত 162/34 নম্বৰত ৰুজু হৈছিল গোচৰ আত্মসমৰ্পণ কৰিছিল ঢিং কাণ্ডৰ দুই লম্পতৰ ফাঁচীৰ দাবী ঢিংবাসীৰ আত্মসমৰ্পণৰ পাছতে অভিযুক্ত গোলাপুদ্দিন আৰু ফৰিদুল ইছলামক গ্ৰেপ্তাৰ আৰক্ষী সংখ্যালঘু সংগঠনৰ বিদ্যুগত আৰক্ষীৰ জালত দুই লম্পত কাছাৰৰ লক্ষীপুৰৰ লেডি চৰা বাগিচাত বিদ্যুৎস্পৃষ্ট হৈ শ্ৰমিকৰ মৃত্যু মৃত শ্ৰমিকজন ৰাম শংকৰ কৈৰী বিদ্যুৎ পৰিবাহী তাঁৰৰ সংস্পৰ্শলৈ অহাৰ বাবে মৃত্যু সাৱটি ল'লে লোকজনে শ্ৰমিকজনৰ মৃত্যুৰ পাছতে শক্তি বিভাগৰ বিৰুদ্ধে ক্ষোভ প্ৰকাশ কৰিলে ৰাইজে
নকলা বন্ধাত আৰক্ষী জেলত দুধৰ্ষচুৰ দুজন পৰিমাণৰ সোণ ৰূপৰ অলংকাৰ সহ আটক গভাইত চুৰটো সোণ ৰূপৰ আ অলংকাৰ চুৰি কৰি বহিৰাজ্যলৈ পলায়ন কৰোঁতে গাঁওৰক্ষী বাহিনীয়ে জালত পৰিল গভাইত চুৰ কলিয়াবৰৰ বামুনী পথাৰত সংঘটিত হৈছে এই ঘটনা হাইলাকান্দি কাটাখাল বাইপাছত হোকা বহ দুৰ্ঘটনা অল্টো ইয়ন বাহনৰ মুখামুখি সংঘৰ্ষত নিহত চাৰিজন লোক নিহত ব্ৰজগোপাল দাস তেওঁৰ পত্নী গোপা দাস ৰমেন্দ্ৰ নাৰায়ণ দাস আৰু গাড়ী চালক অজিত দাস পদৰপুৰ ৰেলৱে কলনীৰ বাসিন্দা আছিল নিহত লোকসকল মিজোৰামত প্ৰায় 2 কোটি টকাৰ হেৰইন জব্দ হৈছে দুটা পৃথক অভিযানত জব্দ হৈছে বুজন পৰিমাণৰ হেৰইন স্থানীয় আৰক্ষীৰ সহযোগত ড্ৰাগছ বিৰোধী অভিযান চলাইছিল আছাম ৰাইফলছে ঘটনাত গ্ৰেপ্তাৰ হৈছে 5টা সৰবৰাহকাৰী বোকাখাটৰ সদৌ অসম কোচ ৰাজবংশী সন্মিলনে দুঘণ্টীয়া ধৰ্ণা কাৰ্যসূচী কোচ ৰাজবংশী জনগোষ্ঠী শীঘ্ৰে জনজাতিকৰণৰ লগতে কেইবাটাও দাবীৰে বোকাখাটৰ ডিফলু ৰোডত ধৰ্ণা কাৰ্যসূচী ৰূপায়ণ কৰা হয় গোৱালপাৰা জিলাৰ ধূপধৰাত বিশাল প্ৰতিবাদী সমদল ধূপধৰা হেকেৰা গড়কাপ্তানী পথ মেৰামতিৰ দাবীত আৰু স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে বিভিন্ন দল সংগঠন আৰু শ শ লোকে সাব্যস্ত কৰে তীব্ৰ প্ৰতিবাদ মৰাণৰ সমীপত বামুণবাৰীৰ 6টাকৈ জাতীয় জনগোষ্ঠীয় সংগঠনৰ উদ্যোগত খিলঞ্জীয়াৰ অস্তিত্ব ৰক্ষা আৰু স্মাৰ্ট মিটাৰ বন্ধ কৰাৰ দাবীত গণবিক্ষোভ লেঙেৰী বামুণবাৰী অঞ্চলৰ সকলো ব্যৱহাৰ প্ৰতিষ্ঠানৰ নাম ফলকসমূহ অসমীয়া ভাষাত লিখাৰ দাবীটো সাব্যস্ত কৰে প্ৰতিবাদ শিলচৰ উত্তৰ কৃষ্ণপুৰ আউলীয়া বজাৰত যুৱ কংগ্ৰেছৰ নেতৃত্বত ৰাইজৰ পথ অৱৰোধ কৃষ্ণপুৰ আউলীয়া বজাৰ পথৰ মেৰামতিৰ দাবীত উলাহিল শ শ প্ৰতিবাদকাৰী স্থানীয় বিধায়কৰ বিৰুদ্ধে ক্ষোভ উজাৰিলে প্ৰতিবাদকাৰীসকলে গণেশ চতুৰ্থী উপলক্ষে মহানগৰীৰ ফটাশিল আমবাৰী জি এম চি নিউ কলনীত সাজি উলিওৱা হৈছে 40 ফুট উচ্চতাৰ উচ্চ গণেশ প্ৰতিমা উত্তৰ পূৰ্বাঞ্চলৰ ভিতৰত বৃহত্তৰ গণেশৰ এই প্ৰতিমা চাবলৈ আৰু পূজা অৰ্চনা কৰিবলৈ অগণন লোকে ভিৰ কৰে স্থায়ী নিযুক্তি প্ৰক্ৰিয়াত ভুৱা শিক্ষকৰ আবেদন 5791 জন ঠিকাভিত্তিক শিক্ষকৰ নথি পুনৰ পৰীক্ষা কৰিব শিক্ষা সঞ্চালকালয়ে সোমবাৰে খানাপাৰাত নিয়মীয়া শিক্ষক হিচাপে নিযুক্তি প্ৰদান কৰা হৈছিল 23956 গৰাকী ঠিকাভিত্তিক শিক্ষক সামগ্ৰী কেন্দ্ৰৰ নথি ল'বলৈ আয়ুক্ত কাৰ্যালয়ত নাই নোডেল বিষয়া প্ৰশাসনে এছ অ' পি জাৰি কৰাৰ পাছতে আয়ুক্ত কাৰ্যালয়লৈ নথি জমা দিবলৈ গৈ বিমুখ নিচামুক্তি কেন্দ্ৰ কৰ্তৃপক্ষ ইফালে চৰকাৰ প্ৰশাসনে বিচৰা ধৰণে নথি জমা দিব নোৱাৰে নিচামুক্তি কেন্দ্ৰ টামাৰহাটৰ পাগলাহাট আৰক্ষী চকীৰ বৰবালাৰ চৰত মৃতদেহ উদ্ধাৰক লৈ চাঞ্চল্য গংগাধৰ নদীৰ মাজৰ বালি চৰত লাগি থকা অৱস্থাত মৃতদেহটো প্ৰত্যক্ষ কৰিছিল ৰাইজে আৰক্ষীয়ে উদ্ধাৰ কৰে মৃতদেহজনক ৰূপহীয়াটৰ ভকত গাঁৱত মৃতদেহ উদ্ধাৰ মৃতদেহটো পথৰ দাঁতিত পৰি থকা অৱস্থাত পথচাৰীয়ে প্ৰত্যক্ষ কৰি আৰক্ষীক খবৰ দিয়ে ঘটনাস্থলীৰ ৰূপহীহাট আৰক্ষী উপস্থিত হৈ মৃতদেহটো উদ্ধাৰ কৰে নিউজ18 পোহৰলৈ অনা ৰাজ্যত চলি থকা মেট্ৰিক পৰীক্ষাৰ দিল্লীৰ চাৰ্টিফিকেট বেহাৰ ওপৰত তদন্ত আৰম্ভ কৰিছে চৰকাৰে সমগ্ৰ বিষয়টো শিক্ষা বিভাগৰ দৃষ্টিগোচৰ হোৱাত এই সন্দৰ্ভত সমগ্ৰ ঘটনাৰ ওপৰত তদন্ত কৰি বিহিত ব্যৱস্থা ল'বলৈ আৰক্ষীক নিৰ্দেশ শিক্ষামন্ত্ৰী ডাঃ অনুজ বেগম গপুৰ হেলেমৰ পূৰ্বা উপস্থিত চাঞ্চল্যকৰ হত্যাকাণ্ড নিজোৱাইকে হত্যা কৰিলে শহুৰেকক হত্যা কৰি বাৰীৰ চুকত পেলাই প্লাষ্টিকৰ বস্তাৰে ঢাকি থৈছিল মৃতদেহ আৰক্ষীৰ ওচৰত আত্মসমৰ্পণ হত্যাকাৰী বগীৰাম কাৰ্গীৰ মৃত লোকজন এপ্ন বাহাদুৰ থাপা ৰাজ্যৰ বহু শিক্ষাৰ্থীৰ হাতত আছে দিল্লীৰ ষ্টেট অপেন স্কুলৰ মেট্ৰিকৰ ভুৱা প্ৰমাণ পত্ৰ ছেবাৰ পৰা এইচ এছ এল চি পৰীক্ষাত অনুতীৰ্ণ বহু ছাত্ৰ ছাত্ৰীয়ে ৰাজ্যৰ বিভিন্ন শিক্ষানুষ্ঠানত দিল্লীৰ ভুৱা প্ৰমাণ পত্ৰৰে উচ্চতৰ মাধ্যমিকত নামভৰ্তি কৰিছে নিউজ18ৰ অনুসন্ধানত এই তথ্য পোহৰলৈ আহিছে মহানগৰীৰ শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰত অসম আৰক্ষীৰ উদ্যোগত প্ৰথমবাৰৰ বাবে ৰাজ্যিক নাগৰিক সমিতিৰ আলোচনা চক্ৰ মুখ্যমন্ত্ৰীৰ উপস্থিতিত আলোচনা চক্ৰ অনুষ্ঠিত হয় ৰাজ্যৰ 307খন থানাৰ ভাৰপ্ৰাপ্ত বিষয়াৰ লগতে থানাৰ অধীনস্থ নাগৰিক সমিতিসমূহৰ প্ৰতিনিধিয়ে অংশ লয় এই আলোচনা চক্ৰত দুৰ্নীতিগ্ৰস্ত আৰক্ষীক চিনাক্ত কৰিবলৈ নাগৰিক সমিতিক আহ্বান আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙৰ একাংশ বিষয়াই নাগৰিক সমিতিৰ লগ হৈ দুৰ্নীতি সংঘটিত কৰে বুলি তাৎপৰ্যপূৰ্ণ মন্তব্য কৰিলে বিজেপিগৰাকীয়ে একাংশ আৰক্ষী বিষয়াৰ বেয়া ব্যৱহাৰৰ ক্ষেত্ৰতো নাগৰিক সমিতিক নিৰীক্ষণ কৰিবলৈ আহ্বান শিৱসাগৰৰ গৰীসাগৰত বিদ্যুৎস্পৃষ্ট হৈ এজনৰ মৃত্যু হৈছে মৃত লোকজন বীৰেণ শইকীয়া পথাৰত গৰু এৰাল দিবলৈ যাওঁতে নিচে কম উচ্চতাত থকা বিদ্যুতৰ উন্মুক্ত তাঁৰত লাগি মৃত্যু হয় লোকজনৰ শক্তি বিভাগৰ গাফিলতিত লোকজনৰ মৃত্যুৰ অভিযোগ মৰিয়নীৰ বন্যসচীৰ আক্ৰমণত এজন লোকৰ মৃত্যু দকলঙীয়া কলিয়াপানী চাহ বাগিচাত পুৱা সংঘটিত হৈছে এই ঘটনা মৃত ব্যক্তিজনৰ নাম গণ মুণ্ডা বয়স হৈছে 35 বছৰ গিবন অভয়াৰণ্যৰ পৰা খাদ্যৰ সন্ধানত ওলাই অহা বন্যহস্ত্ৰীৰ এটা জাক খেদিবলৈ যোৱা অৱস্থাত সংঘটিত হৈছে অঘটনটো অসম অৰুণাচল সীমান্তৰ ভালুকপুঙৰ প্ৰশাসনৰ উচ্ছেদ অভিযান ভালুকপুং বজাৰৰ সমীপেৰে বৈ যোৱা নৈৰ কাষত একাংশ লোকে সাজিছিল ঘৰ প্ৰশাসনৰ অনুমতি অবিহনে দুমহলীয়া অট্টালিকা বনাই চলাই আহিছিল ব্যৱসায় উচ্ছেদৰ পূৰ্বে প্ৰশাসনে জাৰি কৰিছিল জাননী কলিয়াবৰত অব্যাহত গৰু চোৰৰ ট্ৰাক গোপালক প্ৰবীণ শইকীয়াৰ গোহালী উদং কৰিলে চোৰে গোপালনেৰে স্বাৱলম্বী হোৱা প্ৰবীণ শইকীয়া কলিয়াবৰলৈ আহি উৎসাহিত কৰিছিল মুখ্যমন্ত্ৰী গৰু চোৰক নাকি লগাবলৈ আৰক্ষী প্ৰশাসনক দাবী পুত্ৰ
স্থায়ী শিক্ষা বিষয়ে অবিহনে চলি আছে বাক্সাৰ শিক্ষা বিভাগ। বিগত এবছৰে বিটিচিৰ শিক্ষা বিভাগে নিযুক্তি দিয়া নাই এগৰাকীও স্থায়ী বিষয়াক। অতিৰিক্ত জিলা আয়ুক্তক দায়িত্ব দিয়ে দায়িত্ব সামৰিছে বিভাগীয় কৰ্তৃপক্ষৰ হেকো ভাওনাত পৰিণত হৈছে বিটিচিৰ শিক্ষা বিভাগ। স্থানীয় লোকৰ লগতে কলিয়াবৰত বাঘে নিদ্ৰা হৰিছে বন বিভাগৰ। এইবাৰ সোণাৰী গাঁৱত বন বিভাগে স্থাপন কৰিছে পিঞ্জৰা। শুকুৰবাৰে সোণাৰী গাঁৱত আৱিৰ্ভাৱ ঘটিছিল জনাঞ্চলত বিচৰণ কৰা প্ৰকাণ্ড ঢেকীয়াপতীয়া বাঘৰ। জনাঞ্চলত মুক্ত বিচৰণ দুটাকৈ বাঘৰ। তেজপুৰ কলেজত হাইস্কুলত চুৰিকাণ্ড। চোৰে লুটিলে বিদ্যালয়খনৰ চিচিটিভিৰ মনিটৰ, টেবলেট আদি ইলেক্ট্ৰনিক সামগ্ৰী। চিচিটিভি সংলগ্ন তাঁৰ কাটি থৈ যায় চোৰে। চোৰে ভাঙি ধ্বংস কৰিলে কেইবাটাও চিচিটিভি কেমেৰা। স্থানীয় আৰক্ষী থানাত এজাহাৰ বিদ্যালয় কৰ্তৃপক্ষৰ। ডিমৰীয়া মহাবিদ্যালয়লৈ বিশেষ স্বীকৃতি। ডিমৰীয়া কলেজে লাভ কৰিলে স্বায়ত্ত শাসিত মহাবিদ্যালয় মৰ্যাদা। বিশ্ববিদ্যালয় অনুদান আয়োগে আগবঢ়ালে এই স্বীকৃতি। 2024-25 বৰ্ষৰ পৰা 2028-29 বৰ্ষলৈকে 5 বছৰৰ বাবে বাহাল থাকিব এই স্বীকৃতি। জাইত ৰাইজৰ ৰূপত 3 ড্ৰাগছ আসক্ত যুৱক। কালিনগৰ অঞ্চলত ৰাইজে খেদি খেদি কৰায়ত্ব কৰে শামছুল ইছলাম নামৰ যুৱকজনক। টুমপ্ৰেং ৰোডত ৰাইজে কৰায়ত্ব কৰে আন দুজন যুৱকক, ধৃত অনুপ ঘোষ আৰু ৰিংকু ৰবি দাস। ৰাইজে উত্তম মধ্যম সোধাই তিনিওজন যুৱকক আৰক্ষীক গতাই দিয়ে। ডেৰগাঁৱত বাছ যাত্ৰীৰ পৰা উদ্ধাৰ বুজন পৰিমাণৰ ড্ৰাগছ। কাৰ্বি আংলঙৰ পৰা বাছত উঠিছিল যুৱকজন। আৰক্ষীয়ে বাছখন জব্দ কৰাৰ লগতে গ্ৰেপ্তাৰ কৰিছিল ড্ৰাগছ সৰবৰাহকাৰী যুৱকজনক। ডেৰগাঁও নগৰৰ মাজমজিয়াত পণ্ডিত হেমচন্দ্ৰ গোস্বামীৰ পথত এই ঘটনা। দুধনৈত ৰাইজে সংৰক্ষণ কৰা বনাঞ্চল কাটি তহিলং কৰিছে দুৰ্বৃত্তই। দুধনৈৰ ওপৰ কৰকশী গাঁৱৰ বনাঞ্চলত দুৰ্বৃত্তই কাটি লৈ গ'ল প্ৰায় 70 জোপা মূল্যৱান শালগছ। বিগত 40 বছৰে ৰাইজে সংৰক্ষণ কৰি ৰাখিছিল বনাঞ্চলখন। চোৰাং কাঠ ব্যৱসায়ীৰ টাৰ্গেট হৈ পৰিছে সংৰক্ষিত বনাঞ্চলখন। নাহৰকটীয়াৰ চৰকাৰী বেচৰকাৰী ঠিকাদাৰী প্ৰতিষ্ঠানত সন্দেহজনক শ্ৰমিকৰ সংস্থাপন বন্ধৰ দাবীত অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ প্ৰতিবাদ। নাহৰকটীয়া নগৰত 3 ঘণ্টীয়া অৱস্থান ধৰ্মঘট পালন কৰি প্ৰবল প্ৰতিবাদ সাব্যস্ত কৰে সংগঠনটো। ৱেলডাছ পানিকা স্বনিয়োজন আঁচনিৰ আবেদন প্ৰক্ৰিয়া হঠাতে বন্ধ কৰাত বিমূৰত পৰিছে চাহ জনগোষ্ঠী আৰু আদিবাসী নিবনুৱা যুৱক যুৱতীসকল। অসম চৰকাৰৰ অধীনস্থ চাহ জনজাতি আদিবাসী কল্যাণ বিভাগৰ তুগলকী কাণ্ডক লৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে আচ্ছাই। চাহ জনগোষ্ঠী আদিবাসী নিবনুৱা যুৱক যুৱতীসকলক স্বনিয়োজনৰ বাবে চাহ জনজাতি আদিবাসী কল্যাণ বিভাগৰ তৰফৰ পৰা অনলাইন প্ৰক্ৰিয়াৰ জৰিয়তে বিচাৰিছিল আবেদন, কিন্তু নিৰ্ধাৰিত তাৰিখৰ পূৰ্বে বন্ধ হ'ল আবেদন প্ৰক্ৰিয়া। দিহিংপাটকাই ৰাষ্ট্ৰীয় উদ্যানত বন্য হৈছিল কৰুণ মৃত্যু। চোৰাং চিকাৰী গুলীত লাগি আঘাতপ্ৰাপ্ত হৈছিল হাতী। ছমাহ পূৰ্বে চোৰাং চিকাৰী কবলত পৰিছিল অসহায় হাতীজনী। খাদ্য আৰু উপযুক্ত চিকিৎসাৰ অভাৱত হাতীজনীৰ মৃত্যু হৈছে। অইলৰ 23 নং ঘাটৰ সমীপতে মৃত্যু হয় হাতীজনী। চৰকাৰৰ বঞ্চনাৰ বিৰুদ্ধে সৰব সদৌ অসম কোচ ৰাজবংশী সন্মিলনী। তামোলপুৰ জিলাৰ চিলাৰায় ভৱনত সংবাদমেল পাতি কোচ ৰাজবংশীসকলক শীঘ্ৰে জনজাতিকৰণৰ দাবী তোলে সংগঠনটোৱে। বি টি আৰত বসবাস কৰা কোচ ৰাজবংশী লোকৰ ভূমিৰ লগতে সকলো সাংবিধানিক অধিকাৰ নিশ্চিত কৰাৰ দাবী সন্মিলনে। স্মাৰ্ট মিটাৰ প্ৰত্যাহাৰৰ দাবীত মুখ্যমন্ত্ৰী প্ৰতিকৃতি দাহেৰে গোলাঘাট বাটা পইণ্টত আম আদমী পাৰ্টীৰ উত্তাল প্ৰতিবাদ সাব্যস্ত কৰে। আম আদমী পাৰ্টী গোলাঘাট জিলা সমিতিয়ে সাব্যস্ত কৰে প্ৰতিবাদ। তীব্ৰ গণতান্ত্ৰিক আন্দোলন গঢ়ি তোলাৰ হুংকাৰ প্ৰদান কৰে আম আদমী পাৰ্টীয়ে। ৰহাত স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ তীব্ৰ প্ৰতিবাদ। এছ এ ৱাই চি পিৰ ৰহা আঞ্চলিক সমিতিয়ে শনিবাৰে ৰহা চহৰত উলিয়াই প্ৰতিবাদী সমদল। প্ৰতিবাদী সমদলত মহিলা, ছাত্ৰ ছাত্ৰী আদিয়ে অংশগ্ৰহণ কৰে। সুচলপুৰত সদৌ অসম কোচ ৰাজবংশী সন্মিলনী প্ৰতিবাদ। কোচ ৰাজবংশী জনগোষ্ঠী শীঘ্ৰে জনজাতিকৰণৰ লগতে কেইবাটাও দাবীৰে বাক্সা জিলাৰ মুচলপুৰৰ দুৰ্গা মন্দিৰ চৌহদত বাক্সা জিলা কোচ ৰাজবংশী সন্মিলনীয়ে 2 ঘণ্টীয়া ধৰ্ণা কাৰ্যসূচী ৰূপায়ণ কৰে। ৰঙিয়া মহকুমা ডিপুটিৰ কাৰ্যালয়ৰ সন্মুখত সদৌ অসম কোচ ৰাজবংশী সন্মিলনীৰ ধৰ্ণা। চৰকাৰ বিৰোধী শ্লোগানেৰে 200+ লোকৰ উত্তৰাৰ প্ৰতিবাদ। 5 দফীয়া দাবী পূৰণৰ দাবীত 2 ঘণ্টীয়া ধৰ্ণা কাৰ্যসূচী। মঙলদৈত কোচ ৰাজবংশী সন্মিলনৰ ধৰ্ণা কাৰ্যসূচী। জনগোষ্ঠীটোৰ দীৰ্ঘদিনীয়া দাবীসমূহ পূৰণৰ বাবে মঙলদৈ 15 নং ৰাষ্ট্ৰীয় ঘাইপথৰ দাঁতিত 2 ঘণ্টীয়া ধৰ্ণা কাৰ্যসূচী ৰূপায়ণ কৰা হয়। স্মাৰ্ট মিটাৰক লৈ ৰাজ্যজুৰি প্ৰতিবাদ অব্যাহত থকাৰ সময়তে গোলাঘাটৰ কাকডোঙা পহুচৰাৰ এজন লোক অতিষ্ঠ হৈ ভাঙি পেলালে স্মাৰ্ট মিটাৰ। অনিয়মীয়া বিদ্যুৎ যোগানৰ বাবে খঙতে লোকজনে ভাঙি পেলায় স্মাৰ্ট মিটাৰটো। টৰণ্ট' আন্তঃৰাষ্ট্ৰীয় ছবি মহোৎসৱলৈ নিৰ্বাচিত অসম জীয়ৰী অলংকৃতা বৰাৰ ছবি। কানাডাৰ টৰণ্ট' আন্তঃৰাষ্ট্ৰীয় ছবি মহোৎসৱলৈ নিৰ্বাচিত হৈছে তৰা এণ্ড আকাশ নামৰ হিন্দী আৰু ইংৰাজী ভাষাত নিৰ্মিত পূৰ্ণদৈৰ্ঘ্যৰ ছবিখন। 6-15 ছেপ্টেম্বৰলৈ অনুষ্ঠিত হ'ব টৰণ্ট' আন্তঃৰাষ্ট্ৰীয় ছবি মহোৎসৱ। তিনিচুকীয়াৰ মানৱ কল্যাণ ভৱনত জনজীৱন মিছন আঁচনি সন্দৰ্ভত মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাৰ পৰ্যালোচনা বৈঠক। বৈঠকত চাহ বাগিচাৰ পৰিচালনা অনাময় আঁচনি সন্দৰ্ভতো বিতংকৈ আলোচনা কৰা হয়। পৰ্যালোচনা বৈঠকত মন্ত্ৰী সঞ্জয় কিষাণ সহ কেইবাজনো বিধায়কৰ লগতে জিলা আয়ুক্ত উপস্থিত থাকে। মহানগৰীৰ ৰাজপথত সুৰাপাই গাড়ী চালকৰ সন্ত্ৰাস। দ্বিতীয়বাৰৰ বাবে আৰক্ষীৰ চকুত ধৰা পৰিল সুৰাপাই চালকজন। শুকুৰবাৰে নিশা দিছপুৰত চলিছিল সুৰাপাই চালকৰ বিৰুদ্ধে অভিযান।
পুনৰ অশান্ত হৈ পৰিছে মণিপুৰ ৰাজ্যখনৰ একাধিক স্থানত সংঘটিত হৈছে বিক্ষিপ্ত ঘটনা জেৰিবামৰ নিশা প্ৰচণ্ড গুলিয়াগুলিৰ ঘটনাৰ ফলত নিৰ্ধাৰিত অৱস্থাত এজন লোকৰ মৃত্যু ঘটিছে ইফালে ইম্ফল উপত্যকালৈ বিয়পিছে হিংসাৰ জুই এতিয়াও অঞ্চলটোত উত্তেজনাই বিৰাজ কৰিছে ইম্ফালৰ মৈৰাঙতো আন এজন লোকৰ কুকি উগ্ৰপন্থীয়ে নিক্ষেপ কৰা ৰকেটত মৃত্যু ঘটাৰ পাছতে পৰিস্থিতি উত্তপ্ত হৈ পৰে একাংশ লোকে প্ৰতিবাদ সাব্যস্ত কৰে ইম্ফালত ইফালে নিশা নাৰ লেচেনাত কুকি উগ্ৰপন্থী আৰু গাঁওৰক্ষী বাহিনীৰ মাজত হোৱা বোমা বিস্ফোৰণ আৰু গুলীচালনাত কেইবাজনো লোক আহত হৈছে মণিপুৰৰ চি আৰ পি এফে উগ্ৰপন্থীৰ বিৰুদ্ধে ব্যৱহাৰ কৰিব ড্ৰোন আম শেহতীয়াকৈ মণিপুৰৰ মুখ্যমন্ত্ৰীৰ বাসভৱনৰ সমীপত ড্ৰোন আক্ৰমণ সংঘটিত কৰিছিল উগ্ৰপন্থীয়ে কুকি উগ্ৰপন্থী ড্ৰোন আক্ৰমণৰ পাছতে চি আৰ পি এফে ড্ৰোন আম ব্যৱহাৰৰ সিদ্ধান্ত লৈছে ইতিমধ্যে মণিপুৰলৈ অনা হৈছে ড্ৰোন আম এক ছেপ্টেম্বৰত মণিপুৰৰ কোট ৰোগত সন্দেহযুক্ত কুকি উগ্ৰপন্থীয়ে চলোৱা ড্ৰোন আক্ৰমণৰ ফলত দুজন লোক নিহত হোৱাৰ লগতে নজন লোক আহত হৈছে ত্ৰিপুৰাৰ ধৰ্মনগৰত আটক চাৰি বাংলাদেশী নাগৰিক চাৰিওজনে অবৈধভাৱে প্ৰৱেশ কৰিছিল ভাৰতত ধৰ্মনগৰৰ এল আই চিৰ কাৰ্যালয়ৰ সন্মুখত আৰক্ষীয়ে আটক কৰিছে বাংলাদেশী নাগৰিক কেইজনক উত্তৰ বাংলাদেশৰ বাগেৰহাট জিলাৰ বাসিন্দা মহম্মদ হানিফ মহম্মদ ইউছুফ আলী পাৰুল বেগম আৰু জেচমিন আক্তাৰ ক্ৰীড়া জগতৰ পৰা ৰাজনীতিলৈ প্ৰত্যাৱৰ্তন কৰা মল্লযুঁজাৰু বিনেশ ফগাটে নিৰ্বাচন খেলিব হাৰিয়ানাৰ পৰা জুলানা বিধানসভা সমষ্টিৰ কংগ্ৰেছ প্ৰাৰ্থী হ'ব বিনেশ ফগাট শুকুৰবাৰে কংগ্ৰেছৰ কেন্দ্ৰীয় নিৰ্বাচন সমিতিৰ বৈঠকত নাম চূড়ান্ত কৰা হয় বিনেশ ফগাট ভাৰতীয় মল্লযুঁজাৰু সন্থাৰ বিতৰ্কিত সভাপতি তথা বিজেপি নেতা ব্ৰিজভূষণ সিঙৰ বিৰুদ্ধে চলি থকা যৌন নিৰ্যাতনৰ গোচৰৰ কথা উল্লেখ কৰি কয় যে খেলুৱৈসকলৰ চকু পানী কংগ্ৰেছ দলেহে বুজি পাইছিল ৰাজনীতিত যোগদান কৰিয়ে খেলুৱৈসকলৰ অধিকাৰৰ হকে কাম কৰি যাব বুলি মন্তব্য কৰিছিল বিনেশ ফগাটে ডিব্ৰুগড়ৰ মিনি সচিবালয় স্থাপন সন্দৰ্ভত কংগ্ৰেছ সাংসদ ৰকিবুল হুছেইনৰ প্ৰতিক্ৰিয়া সাংসদগৰাকীয়ে অসমৰ ধুবুৰী ডিব্ৰুগড় আৰু শিলচৰৰ স্থায়ীভাৱে হাইকোৰ্টৰ শাখা স্থাপনৰ পৰামৰ্শ প্ৰদান কৰিলে মুখ্যমন্ত্ৰী চামগুৰি উপ নিৰ্বাচনত পুত্ৰৰ প্ৰাৰ্থিত্ব সন্দৰ্ভতো প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে ৰকিবুল হুছেইনে ক্ৰিকেটাৰৰ ল'ৰা যদি ক্ৰিকেটাৰ হ'ব পাৰে এজন ৰাজনৈতিক নেতাৰ ল'ৰা কিয় ৰাজনীতি কৰিব নোৱাৰিব বুলি মন্তব্য কৰে কংগ্ৰেছ সাংসদগৰাকীয়ে চামগুৰি উপ নিৰ্বাচনক লৈ কংগ্ৰেছে গঠন কৰিছে বিশেষ কমিটি বিপ্লৱ শৰ্মা আয়োগৰ প্ৰতিবেদন সন্দৰ্ভত বিজেপি চৰকাৰৰ বিৰুদ্ধে সৰব কংগ্ৰেছ ৰাজনৈতিক হেঁচা চৰকাৰে প্ৰতিবেদন পেলাই থোৱাৰ অভিযোগ কংগ্ৰেছৰ এতিয়াও চৰকাৰে দহটা অনুচ্ছেদত অনুমতি জনোৱা নাই বুলি দাবী কৰে কংগ্ৰেছে ছয় জনগোষ্ঠীৰ জনজাতিকৰণ বিচাৰে কংগ্ৰেছে ছয় জনগোষ্ঠীৰ জনজাতিকৰণৰ বাবে প্ৰয়াত মুখ্যমন্ত্ৰী তৰুণ গগৈয়ে 2013 চনৰ 9 ডিচেম্বৰত পদক্ষেপ লৈছিল বুলি দাবী কংগ্ৰেছৰ আৰু সেই সময়ত কংগ্ৰেছৰ মন্ত্ৰীসভাত বৰ্তমানৰ মুখ্যমন্ত্ৰী আছিল বুলি কটাক্ষ কৰে কংগ্ৰেছে ট্ৰেডিং প্ৰবঞ্চকক লৈ প্ৰতিক্ৰিয়া কংগ্ৰেছ সাংসদ প্ৰদ্যুৎ বৰদলৈ ৰাজ্য চৰকাৰে এইবোৰত কিয় ইডি নলগায় বুলি প্ৰশ্ন সাংসদ প্ৰদ্যুৎ বৰদলৈ বিশাল কাণ্ডত হাঙু খাচুমি বৰা আৰু তাৰ্কিক বৰাক লৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰে সাংসদগৰাকীয়ে বি টি আৰত আৰম্ভ ইউ পি পি এল বি পি এফৰ একত্ৰীকৰণ প্ৰক্ৰিয়া বড়ো জাতিৰ স্বাৰ্থত একেলগ হ'ব বিচাৰে দুয়োটা আঞ্চলিক দল এপছুৰ আহ্বানৰ পাছতে দল দুটাৰ একত্ৰীকৰণত আগভাগ লৈছে ইউ পি পি এলৰ সাংসদ ৰণগৌৰা নাৰ্জাৰী আৰু বি পি এফৰ বিধায়ক ৰবিৰাম নাৰ্জাৰীয়ে ইউ পি পি এলৰ নেতৃত্বত সেউ সংকেত দিছে বি পি এফে অৱশ্যে একত্ৰীকৰণ প্ৰক্ৰিয়া সন্দৰ্ভত এতিয়াও মুখ খোলা নাই ইউ পি পি এলে এই সন্দৰ্ভত দুয়োটা দলৰ মাজত সম্পন্ন হৈছে 5খন বৈঠক আটাইকেইখন বৈঠক যোগাত্মক দিশেৰে আগবঢ়াৰ কথা প্ৰকাশ কৰিছে বিধায়ক ৰবিৰাম নাৰ্জাৰীয়ে বাক্সাৰ বাগানপাৰা পৰিষদীয় সমষ্টিৰ ফোন খাতাত ইউ পি পি এল দলৰ বৃহৎ যোগদান কাৰ্যসূচী প্ৰায় 2 শতাধিক বিভিন্ন দলৰ নেতাকৰ্মীয়ে যোগদান কৰে প্ৰমোদ বড়ো নেতৃত্বাধীন ইউ পি পি এল দলত বি টি চি পৰিষদৰ অধ্যক্ষ কাঠিৰাম বড়োৰ উপস্থিতিত যোগদান কাৰ্যসূচী শাৰীৰিক প্ৰতিবন্ধকতা নেওচি পেৰিছ পেৰালিম্পিকত জীৱনৰ জয়গান গাইছে এদল ভাৰতীয় এইসকলৰ মাজত আছে উত্তৰ পূবৰ প্ৰথমগৰাকী পেৰালিম্পিকত পদক জয়ী নাগালেণ্ডৰ হোকাটা হোটেজু ছেমা শুকুৰবাৰে পেৰালিম্পিকৰ শ্বটপুট এফৰ 47 ইভেণ্টত ব্ৰঞ্জৰ পদক আজুৰি আনিছে হোকাটো হটোজে ছেমা এবাৰ পেৰালিম্পিকত ব্ৰঞ্জৰ পদক লাভ কৰাৰ উপৰিও 2022 চনৰ এছিয়ান পেৰা গেমছত ব্ৰঞ্জৰ পদক আৰু 2022 চনত মৰক্কো গ্ৰেণ্ড প্ৰিত ৰূপৰ পদক লাভ কৰিছিল হোকাটো হটোজে ছেমা ছেমাৰ ব্ৰঞ্জৰ পদকে পেৰালিম্পিকত ভাৰতৰ মুঠ পদকৰ সংখ্যা 27লৈ বৃদ্ধি কৰে 2002 চনৰ 14 অক্টোবৰত ভাৰতীয় সেনাবাহিনীৰ কাউণ্টাৰ ইনফিলট্ৰেশ্যন অপাৰেশ্যনৰ সময়ত হোৱা মাইন বিস্ফোৰণত বাওঁ ভৰিখন হেৰুৱাই পেলাইছিল হোকাটো হোটেজে ছেমাই তাৰপিছতে সেনাবাহিনীত কৰ্মৰত হোকাটো হোটেজে ছেমাই ক্ৰীড়াৰ জৰিয়তে দেশৰ বাবে সেৱা আগবঢ়ায় গোৱালপাৰাৰ লক্ষীপুৰত প্ৰতিযোগিতামূলক ফুটবল খেলৰ চূড়ান্ত খেলখনৰ শুভ উদ্বোধন কৰে গুৱাহাটী লোকসভা সমষ্টিৰ সাংসদ বিজুলী কলিতা মেধিয়ে বালাচাৰী নৱউদিত যুৱ সংঘৰ সৌজন্যত বালাচাৰী খেলপথাৰত অনুষ্ঠিত হয় প্ৰাইজ মানি ফুটবল প্ৰতিযোগিতাখন কলিয়াবৰ বৰখুলীৰ বজাৰত বিদ্যুতৰ খুঁটাত পুনৰ লাগিল জুই বিদ্যুৎ চুৰি হ্ৰাস কৰাৰ উদ্দেশ্যে লগোৱা এ পি ডি চি এলৰ স্মাৰ্ট মিটাৰ কেবল তাঁৰৰ বাৰে বাৰে লাগিছে জুই খুঁটাটোত থকা ঘৰুৱা বিদ্যুৎ সংযোগ দিয়া কানেক্টৰ বক্স জ্বলি উঠাত হোৱা ধোৱা লাগে ৰাইজৰ মাজত
পবিত্র ভাদমা উপলক্ষে ঐতিহাসিক ঢেকিয়াখোৱা বৰনামঘৰত বৰপ্ৰসাদ গ্ৰহণ কৰিলে কেন্দ্ৰ মন্ত্ৰী সৰ্বানন্দ সোণোৱালে কেন্দ্ৰ মন্ত্ৰীগৰাকীয়ে অক্ষয়বন্তি তেল অৰ্পণ শৰাই নৈবদ্য আগবঢ়াই সেৱা লোৱাৰ পাছতে ভকত বৈষ্ণৱ সহিতে গ্ৰহণ কৰে বৰপ্ৰসাদ গণেশ চতুৰ্থীত ৰাইজৰ মন্দিৰে মন্দিৰে ভক্তৰ ভিৰ ছয় ছেপ্টেম্বৰৰ বিয়লি 3:01 পৰা আৰম্ভ হৈছে গণেশ চতুৰ্থী লগ্ন ৰাজ্য প্ৰান্তে প্ৰান্তে গণেশ চতুৰ্থীক লৈ ব্যাপক আয়োজন গণেশক পূজা অৰ্চনাৰে মনোবাঞ্ছা পূৰণৰ বাবে প্ৰাৰ্থনা কৰে ভক্তগণে শিৱসাগৰতো গণেশ চতুৰ্থী উদযাপন শিৱসাগৰ বাবুপতি পুৰণা মূলাপতি অ' এন জি চি কলনী মুক্তিনাথ চাৰিআলি আদিত সুন্দৰকৈ সজাই পৰাই তোলা হৈছে পূজা মণ্ডপ বাবুপতিত অসমীয়া সংস্কৃতি জনজীৱনৰ সৈতে জড়িত কৃষি পদ্ধতিৰ সৈতে জড়িত সঁজুলি অংকন কৰি তুলি ধৰিছে গণেশ পূজা মণ্ডপত গণেশ চতুৰ্থী উপলক্ষে মহানগৰীৰ মন্দিৰে মন্দিৰে ভক্তৰ ভিৰ মহানগৰীৰ প্ৰতিটো গণেশ মন্দিৰৰ লগতে মহানগৰীৰ সমীপৱৰ্তী 9 মাইল গণেশ মন্দিৰতো দেখিবলৈ পোৱা গৈছে পুৱাৰে পৰা ভক্তৰ ভিৰ গণেশ চতুৰ্থী উপলক্ষে মঙলদৈ প্ৰীতিনগৰৰ স্থায়ী গণেশ মন্দিৰত ভক্তৰ ভিৰ দিনজোৰা কাৰ্যসূচীৰে উদযাপন কৰা হয় গণেশ পূজা গণেশ মন্দিৰত দেখা গ'ল মঙলদৈ ভিন্ন প্ৰান্তৰ ভক্তৰ ভিৰ গণেশ পূজাক লৈ উৎসৱমুখৰ তেজপুৰ গণেশ পূজা উপলক্ষে তেজপুৰৰ ঐতিহাসিক গণেশ মন্দিৰতো ভিৰ কৰে ভক্তপ্ৰাণ ৰাইজে পৰে পৰা মনোবাঞ্ছা পূৰণাৰ্থে মন্দিৰত ভিৰ কৰিলে ভিন্ন প্ৰান্তৰ ভক্তই গণেশ চতুৰ্থীক লৈ নলবাৰী ৰাষ্ট্ৰীয় ঘাইপথৰ সমীপত গণেশ মন্দিৰ চকস্থিত গণেশ মন্দিৰত পুৱাৰে পৰা ভক্তৰ ভিৰ গণেশ চতুৰ্থীৰ সৈতে সংগতি ৰাখি ভোগৰ ব্যৱস্থা কৰা হয় গণেশ মন্দিৰত নগাঁৱৰ বেবেজীয়া যুৱ ব্যৱসায়ী আৰু স্থানীয় ৰাইজৰ সহযোগত বেবেজীয়া চাৰিআলিত গণেশ চতুৰ্থী অনুষ্ঠিত কৰা হয় দ্বিতীয়বাৰৰ বাবে বেবেজীয়াত অনুষ্ঠিত হোৱা গণেশ চতুৰ্থীৰ কাৰ্যসূচীত প্ৰভু গণেশৰ আশীষ লোৱাৰ উদ্দেশ্যে বিভিন্ন স্থানৰ পৰা ভক্তপ্ৰাণ ৰাইজৰ ভিৰ হয় গণেশ চতুৰ্থীক লৈ গোৱালপাৰাতো উখল মাখল পৰিৱেশ গোৱালপাৰা চহৰৰ বৰবজাৰ ঠাকুৰবাৰী শ্ৰী শ্ৰী গণেশ মন্দিৰত ভিৰ কৰিলে ভিন্ন প্ৰান্তৰ ভক্তই মনোবাঞ্ছা পূৰণাৰ্থে ভক্তই আশীষ ল'লে বাবা গণেশক ইটাখোলা সাৰ্বজনীন শ্ৰী শ্ৰী ৰাধাকৃষ্ণ মন্দিৰ পৰিচালনা সমিতিৰ উদ্যোগত দিনজোৰা কাৰ্যসূচীৰে গণেশ চতুৰ্থী উদযাপন কৰা হয় এই উপলক্ষে শ্ৰী গণেশ হনুমানৰ প্ৰাণ প্ৰতিষ্ঠা নগৰ পৰিক্ৰমা আৰু বৰুণ আপান অনুষ্ঠানৰ আয়োজন কৰা হয় গোসাঁইগাঁও চহৰৰ মাজমজিয়াৰ ব্যৱসায়ীসকলে পালন কৰিছে গণেশ চতুৰ্থী ব্যৱসায়ীসকলৰ লগতে সৰ্বসাধাৰণৰ মংগল সাধন আৰু উন্নতিৰ বাবে এই পূজা কৰা হয় যজ্ঞ অনুষ্ঠানত যজ্ঞ কৰি বিশ্ববাসীৰ মংগল কামনা কৰা হয় বিশ্বকৰ্মা পূজালৈ মাজত আৰু মাত্ৰ 10টা দিন বাকী ৰাজ্যৰ মৃৎশিল্পীসকলৰ এতিয়া ব্যস্ততাৰ অন্ত নাই অনুৰূপভাৱে ব্যস্ত হৈ পৰিছে বাইহাটা চাৰিআলিৰ মৃৎশিল্পীসকল বিশ্বকৰ্মাৰ মূৰ্তি নিৰ্মাণত ব্যস্ত হৈ পৰিছে বাইহাটা চাৰিআলিৰ মনসা ভাণ্ডাৰ নামৰ প্ৰতিমা বিপণীৰ মৃৎশিল্পীসকল সমাগত দুৰ্গা পূজাক লৈ আৰম্ভ হৈছে প্ৰস্তুতি মহানগৰী পাণ্ডুত আজাদ হিন্দ ক্লাবৰ উদ্যোগত অনুষ্ঠিত হ'ব দুৰ্গোৎসৱ এইবেলি চীনৰ এখন বিখ্যাত হোটেলৰ আৰ্হিত নিৰ্মাণ কৰা হ'ব পূজা মণ্ডপ আজাদ হিন্দ ক্লাবৰ পূজাৰ বাজেট হৈছে 30 লাখ টকা ওদালগুৰিৰ শুক্লাই ভৰিৰ তালিকা তীজ উদযাপন কৰা হয় উৎসৱ পালন কৰা হয় গোৰ্খা সম্প্ৰদায়ৰ মহিলাসকলে পৰম্পৰা ৰক্ষাৰ লগতে নাচি বাগি আনন্দ প্ৰকাশ কৰে তীজ উৎসৱৰ পহিলা দিনটোত বিবাহিত মহিলাসকলক স্বামী গৃহৰ পৰা মাতৃগৃহলৈ লৈ আনি বিভিন্ন খাদ্যৰে আপ্যায়ন কৰা হয় আৰু দ্বিতীয় দিনা ভৰি তালিকা ব্ৰত পালন কৰা হয় অহা 20 ছেপ্টেম্বৰত জাগৃত অনুষ্ঠিত হ'ব সদৌ অসম লেখিকা সমাৰোহ সমিতিৰ জাতীয় চেতনা দিৱস এইবেলি কনকলতা বৰুৱা বঁটা প্ৰদান কৰা হ'ব পশ্চিম কাৰ্বি আংলং জিলাৰ লাষ্টি মিঠিয়াৰ অভয়াপুৰী তৰুণতা দাসক অসমসহ ভাৰতৰ ভিন্ন প্ৰান্তৰ 1000 প্ৰতিনিধিয়ে অংশ ল'ব ৰাণীত আন্তঃৰাষ্ট্ৰীয় শগুন সংৰক্ষণ দিৱস পালন ৰাণীস্থিত শগুন প্ৰজনন কেন্দ্ৰৰ উদ্যোগত ৰাণী কাৰ্মেল স্কুলৰ সভাকক্ষত আন্তঃৰাষ্ট্ৰীয় শগুন সজাগতা দিৱস উদযাপন কৰা হয় শগুন সংৰক্ষণৰ প্ৰতি সজাগতা বৃদ্ধিৰ উদ্দেশ্যে এই দিৱস পালন কৰা হয় মৌ পালনেৰে স্বাৱলম্বী নলবাৰীৰ টিহু ৰেহাল দম্পতী টিহু ৰাজচক্ৰ 1 নং নাটকুচিৰ অশ্বিনী শৰ্মাই বছৰ বছৰ ধৰি মৌ পালনৰ সৈতে জড়িত হৈ আছে অশ্বিনী শৰ্মাৰ পত্নী শিখা শৰ্মাইও এই কামত তেওঁ সহায় আগবঢ়াই আছে বৰপেটাৰ সাংসদ ফণীভূষণ চৌধুৰীয়ে মুকলি কৰিলে বৰপেটা বিশুদ্ধ খোৱাপানী প্ৰকল্প খোৱাপানীৰ সমস্যাত ভুগি থকা বৰপেটাবাসীলৈ বৰপেটা পৌৰসভাই লৈছে এক নতুন পদক্ষেপ বৰপেটা পৌৰসভাৰ সৌজন্যত 19টা ৱাৰ্ডত নৱনিৰ্মিত বিশুদ্ধ খোৱাপানী প্ৰকল্প ৰাইজলৈ মুকলি কৰি দিয়া হয় ইয়াৰে সৈতে দুটা সংবাদৰ পৰা বিদায় লৈছোঁ নমস্কাৰ।